এস পি ব্লগর নতুন ভিডিও মানে সকলকে স্বাগত জানি অবশ্যই ভ্লগ নয় ইনফরমেটিভ ভিডিও দিবলে আপনার বহুতে ক্রেক করার কারণে মানে আসাম গভর্নমেন্টের এক্সাম ক্রেক করার কারণে প্রিপেয় করেছিলেন সকুয়িপারেশনের উপর ভিডিও লাগে ভিডিও লাগে মূল ভ্লগসব প্রায় কমেন্ট করে মানে তেওঁলোকৰ অনুৰোধ ৰক্ষা কৰি মই আজিৰ এই ভিডিঅ'টি প্ৰস্তুত কৰিবলৈ ওলাই বহুতে মোক নোটছৰ কথাও সুধি থাকে কিন্তু আপোনালোকে বেয়া নাপাব মানে মই বহুত দুখিত এই ক্ষেত্ৰত যে মই আপোনালোকৰ নোটছ শ্বেয়াৰ কৰিব নোৱাৰিম কাৰণ যিখিনি কম বেছি নোটছ মই প্ৰিপেয়াৰ কৰিছিলোঁ সেইখিনি অলৰেডি মই বেলেগক দি দিছোঁ চ' তেওঁৰ পৰা আকৌ ঘূৰাই অনাটো সম্ভৱ নহয় এতিয়া মোৰ কাৰণে

বহুত ইম্পৰ্টেণ্ট হয় আছাম গভমেণ্ট এক্সামৰ কাৰণে মইয়ো এইখন কিতাপ পঢ়িছিলোঁ আৰু এই ইমান ডাঙৰ কিতাপখনৰ যে গোটেইখিনি চাব লাগিব তেনেকুৱা কথা নহয় মই আজি আপোনালোকৰ এই কিতাপখনত কোন কেইটা ইম্পৰ্টেণ্ট হ'ব বা কোন কেইটা টপিক আপোনালোকে চাব লাগিব যিকেইটা টপিক চালে আপোনালোকৰ বহুত সহায় হ'ব সেই টপিকসমূহৰ ওপৰত অকণমান আলোচনা কৰিবলৈ ওলাইছো সকলো কিতাপত সূচী পত্ৰ দিয়া থাকে ইয়াতে অৱশ্যে প্ৰসংগ সূচী বুলি লিখা আছে চ' আপোনালোকে নাম্বাৰ ওৱানত চাব আপোনালোকে ভৌগোলিক পৰিচয় ইয়াতে অসমৰ বিষয়ে অৱস্থিতি আৰু চাৰিসীমা অসমৰ দ্বাৰা আকৃষ্টপূৰ উচ্চতা ইমান ইম্পৰ্টেণ্ট নহয় ইয়াৰে আপোনালোকে চাব অৱস্থিতি আৰু চাৰিসীমা অসমৰ চাৰিওফালে কি কি আছে কি কি ৰাজ্য় আছে লগতে কি কি দেশ আছে সেইখিনি আপোনালোকে ভালকে চাব কোন দিশত কি ৰাজ্য় আৰু লগতে কি দেশ আছে সেই বিষয়ে আপোনালোকে তাৰপিছত বিভাগৰ বিষয়ে অকণমান অসমৰ নৰ্দ নদী ইয়াতে আপোনালোকে জানেই অসমৰ প্ৰধান নদী দুখন ব্ৰহ্মপুত্ৰ আৰু বৰা ইয়াৰ ভিতৰত আপোনালোকে ব্ৰহ্মপুত্ৰ আৰু বৰাক উপনৈসমূহৰ বিষয়ে ভালকে চাব মানে এক্সামত কৈছো আহে অপশ্যন দিয়া থাকে সেইখনমান নদীৰ নাম আৰু আপোনালোকে ভালকে চাই ল'ব আৰু লগতে উত্তৰ পাৰৰ ব্ৰহ্মপুত্ৰ উত্তৰ পাৰৰ উপনৈ আৰু দক্ষিণ পাৰৰ উপনৈ এই বিষয়েও পৰীক্ষাত কুৱেশ্যন অহা দেখা যায় হৈছে ৰাষ্ট্ৰীয় উদ্যান আৰু অভয়াৰণ্য অসমৰ ৰাষ্ট্ৰীয় উদ্যান কিমানখন সেইটো আপোনালোকে ভালকে চাব আৰু লগতে কিমান চনক এই ৰাষ্ট্ৰীয় উদ্যানখনৰ স্বীকৃতি দিয়া হৈছিল অৰ্থাৎ কিমান চনত ৰাষ্ট্ৰীয় উদ্যানৰূপে ঘোষণা কৰা হৈছিল সেই ইয়াৰটো চাব আৰু এই ৰাষ্ট্ৰীয় উদ্যানত পোৱা মুখ্য জীৱ জন্তুসমূহৰ বিষয়ে অকণমান চাব অভয়াৰণ্যৰ ক্ষেত্ৰতো একেই কোনখন অভয়াৰণ্যত মূল জীৱ জন্তু কি পোৱা যায় সেই বিষয়ে আপোনালোকে চাব নেক্সট আপোনালোকে জনসংখ্যাৰ বিষয়ে অকণমান চাব যিটো লেটেষ্ট লোকপিয়ল লৈছিল লেটেষ্ট চেঞ্চাছ যিটো হৈছিলে আমাৰ অসমত অৰ্থাৎ ভাৰতবৰ্ষতে লেটেষ্ট চেঞ্চা চেঞ্চাছটো দুহেজাৰ এঘাৰ চনতে হৈছিল চ' সেই দুহেজাৰ এঘাৰ চনৰ চেঞ্চাছ অনুসৰি অৰ্থাৎ লোকপিয়ল অনুসৰি অসমৰ মুঠ জনসংখ্যা কিমান সেই ফিগাৰটো আপোনালোকে মনে ৰখাৰ চেষ্টা কৰিব কিছুমান এই বিষয়ে কুৱেশ্যন অহা দেখা যায় ইয়াৰ পিছতে আপোনালোকে সাক্ষৰতাৰ হাৰটো চাই ল'ব যে অসমৰ শেহতীয়া লোকপিয়লৰ অনুসৰি অসমৰ সাক্ষৰতাৰ হাৰ কিমান লগতে মহিলাৰ সাক্ষৰতাৰ হাৰ আৰু পুৰুষৰ সাক্ষৰতাৰ হাৰ সেই বিষয়েও চাব নেক্সট চাব আপোনালোকে অসমৰ কেইটামান জনজাতি এইটো এটা বহুত ইম্পৰ্টেণ্ট হয় ইয়াতে যি কেইটা জনজাতিৰ বিষয়ে লিখা আছে তেওঁলোকৰ প্ৰধানকৈ আপোনালোকে সাজপাৰ আৰু প্ৰধান উৎসৱ এই বিষয়ে আপোনালোকে চাবলৈ নাপাহৰিব নেক্সট ইয়াতে আকৌ সাজপাৰ বুলি এটা টপিক আছে এইটো মই যিটো কৈছিলো অসমৰ কেইটামান জনজাতি ইয়াৰ ভিতৰৰে অন্তৰ্ভুক্ত হয় যিকেইটা জনজাতি ইয়াত উল্লেখ কৰা আছে সেই জনজাতিকেইটাৰ মুখ্য সাজ পাৰ আপোনালোকে মনত ৰখাৰ চেষ্টা কৰিব নেক্সট ইম্পৰ্টেণ্ট টপিকটো হৈছে যে উৎসৱ অনুষ্ঠান এই কিতাপখনত যিবিলাক উৎসৱ অনুষ্ঠানৰ কথা উল্লেখ কৰা হৈছে সেই উৎসৱ বা অনুষ্ঠানসমূহ কোনবিলাক জাতি বা জনজাতিয়ে পালন কৰে সেই বিষয়ে আপোনালোকে ভালকে চাব নেক্সট ইম্পৰ্টেণ্ট টপিকটো হৈছে অসম বুৰঞ্জী অসম বুৰঞ্জী বহুত ইম্পৰ্টেণ্ট হয় চ' আপোনালোক খৰচী মাৰি অসম বৰঞ্জীৰ বিষয়ে অধ্যয়ন কৰক ত' আপোনালোকে চাব আহ কোনটো আহ বংশৰ পিছত কোনটো বংশই অসমত শাসন কৰিছিল সেইকেইটা ভালকৈ চাব আৰু কোনটো বংশৰ প্ৰতিষ্ঠাতা কোন সেইটো চাব আৰু লগতে আৰু যিহেতু অসমৰ বুৰঞ্জীৰ ক্ষেত্ৰত আহোম ৰাজত্বই এটা উল্লেখযোগ্য ভূমিকা পালন কৰে চ' আপোনালোকে আহোম ৰাজত্বৰ বিষয়ে ভালকৈ চাব নেক্সট ইম্পৰ্টেণ্ট টপিকটো যুদ্ধ বিগ্ৰহ আন্দোলন বিদ্ৰোহ আৰু বহিৰাগতৰ আক্ৰমণ ইয়াতে যিবিলাক যুদ্ধ বিগ্ৰহৰ উল্লেখ কৰা হৈছে সেই যুদ্ধ বিগ্ৰহসমূহ চনত সংঘটিত হৈছিলে লগতে কাৰ কাৰ মাজত সংঘটিত হৈছিলে সেইবিলাক আপোনালোকে চাব লগতে কোনটো স্থানত সংঘটিত হৈছিলে সেই বিষয়ে আপোনালোকে চাব নেক্সট ইম্পৰ্টেণ্ট টপিকটো সন্ধি চুক্তি সন্ধি চুক্তিৰ ক্ষেত্ৰত যিকেইখন ইয়াতে সন্ধি বা চুক্তিৰ কথা উল্লেখ কৰা হৈছে তাৰে আপোনালোকে স্বনটো চাব আৰু কাৰ কাৰ মাজত চুক্তি বা সন্ধিখন স্বাক্ষৰ কৰা হৈছিলে সেই বিষয়ে আপোনালোকে মনত ৰাখিব চেষ্টা কৰিব নেক্সট ইম্পৰ্টেণ্ট টপিক হিচাপে আপোনালোকে ৰাজ্যিক প্ৰতীক চিহ্নসমূহ মনত ৰাখিবলৈ চেষ্টা কৰিব নেক্সট ইম্পৰ্টেণ্ট টপিক হিচাপে আপোনালোকে ৰাজ্যিক প্ৰশাসনৰ বিষয়ে চাব ইয়াতে আপোনালোকে মুখ্যমন্ত্ৰীৰ লগতে মন্ত্ৰী পৰিষদৰ এটা চমু বিৱৰণ আপোনালোকে মনত ৰাখিব যে কোনটো বিভাগৰ মন্ত্ৰী কোন সেই সেই বিষয়ে আপোনালোকে মনত ৰাখিবলৈ চেষ্টা কৰিব আৰু কিমানজন অসম লোকসেৱা আয়োগ স্থাপন কৰা হৈছিল সেই বিষয়েও চাব

ইয়ার নির্মাতা আরগোষ্ঠীয় ছবির বিষয়ে অকান চাব্স্ট ইম্পরটে টপিকটো কেবিধান পরম্পরাগত নৃত্য ইয়াত যিকিটা নৃত্যের কথা উল্লেখ করা হয়েছে সেই নৃত্য সমু কিন্তু জাতি জনজাতির জড়িত লগতে সত্রিয়া নৃত্যর বিষয়ে অপনালে ভালকে চাব আর নেক্সট ইম্পর্টেন্ট টপিক হিসাবে আপনাদের ঐতিহ্যপূর্ণ কীর্তিচিহ্ন ভবন আদির বিষয়ে চাব ই যিবিলাক কীৰ্তিচিহ্নৰ কথা উল্লেখ কৰা হৈছে সেইবিলাক কোনে নিৰ্মাণ কৰিছিলে লগতে ক'ত অৱস্থিত সেই বিষয়ে আপোনালোকে ভালকে চাব ইম্পৰ্টেণ্ট টপিকটো হৈছে কেইখনমান গ্ৰন্থৰ চমু পৰিস্থিতি ইয়াতে যিবিলাক উল্লেখযোগ্য গ্ৰন্থৰ কথা উল্লেখ কৰা হৈছে সেই গ্ৰন্থৰ গ্ৰন্থকাৰসমূহৰ নাম আপোনালোকে মনত ৰাখিব গ্ৰন্থ আৰু গ্ৰন্থকাৰৰ নাম বুলি আপোনালোকে এখন মানে চাৰ্ট প্রস্তুত কৰি ল'ব পাৰে যিবিলাক ইম্পৰ্টেণ্ট গ্ৰন্থ আপোনালোকে জানেই সাহিত্য একাডেমী বঁটা বিজয়ী হওক বা জ্ঞানপীঠ বঁটা বিজয়ী হওক সেই গ্ৰন্থসমূহ লগতে সেই গ্ৰন্থৰ গ্ৰন্থাগাৰসমূহৰ বিষয়ে আপোনালোকে মনত ৰাখিব নেক্সট ইম্পৰটেণ্ট টপিক হৈছে সংবাদ পত্ৰ আৰু আলোচনী অসমত প্ৰচলিত প্ৰথমখন সংবাদ পত্ৰ আৰু আলোচনীৰ নাম আপোনালোকে মনত ৰাখিবলৈ চেষ্টা কৰিব নেক্সট ইম্পৰ্টেণ্ট টপিকটো হৈছে বঁটা আৰু সন্মান এইকেইটাখন উল্লেখিত বঁটা আৰু সন্মান কি কি ক্ষেত্ৰৰ লগত জড়িত আৰু পোনপ্ৰথমে কোনজন ব্যক্তিক প্ৰদান কৰা হৈছিল সেই বিষয়ে আপোনালোকে মনত ৰখাৰ চেষ্টা কৰিব নেক্সট ইম্পৰটেণ্ট টপিকটো হৈছে কি কত কিয় বিখ্যাত এই এইখিনি আপোনালোকে ভালকে চাব আৰু প্ৰসিদ্ধ ব্যক্তি আৰু পৰিচয় ইয়াৰ বিষয়েও আপোনালোকে ভালকে চাব লগতে অসমৰ উচ্চতম দীৰ্ঘতম বৃহত্তম ইত্যাদি এইখিনিও আপোনালোকে ভালকে চাব আৰু অসমৰ ক'ত কি আছে সেইখিনিও চাব ভালকে নেক্সট আপোনালোকে চাব কাক কি বুলি জানো ব্যক্তি আৰু কাক কি বুলি জানো ঠাই আৰু নেক্সট ইম্পৰ্টেণ্ট টপিক হিচাপে আপোনালোকে অসমৰ প্ৰথম আৰু প্ৰথম অসমীয়া এইখিনি খুব ভালদৰে চাব আৰু অৱশেষত আপোনালোকে অসম চৰকাৰ আৰু সাংসদসকলৰ বিষয়ে চাব যিহেতু ৰাজনীতিৰ কুৱেশ্যনো থাকে চ' আপোনালোকে অসম চৰকাৰ আৰু সাংসদসকল অকণমান ভালকৈ চাব সেইখিনি মষ্ট ইম্পৰ্টেণ্ট হয় ইম্পৰ্টেণ্টটো গোটেইখিনি বাট মষ্ট ইম্পৰ্টেণ্ট হৈছে এইখিনি চ' আপোনালোকে এই টপিককেইটা অকণমান ভালকৈ চাব গোটেইকেইটাখন যদিও আপোনালোকে শেষ কৰিব নোৱাৰে এই টপিক এটা ভালকৈ চাব চ' যিহেতু আপোনালোকৰ এক্সাম সমূহ আহি আছে মই মোৰ ফালৰ পৰা আপোনালোকক শুভকামনা যাচিলোঁ ভালদৰে পঢ়ক আজিৰ পৰা লাগি দিয়ক আৰু নেক্সট মই ভাইবাৰ ওপৰতো এটা ভিডিঅ' বনাম বুলি ভাবি আছো আগতে ৰিটেনটো হৈ যাওক আপোনালোকৰ আৰু যদি কিবা টপিকৰ ওপৰত আপোনালোকক ভিডিঅ' লাগে তেন্তে কমেণ্ট কৰি জনাব আৰু মোৰ মোৰ ফালৰ পৰা আপোনালোকলৈ বেষ্ট উইচেছ থাকিল চ' আজি ভিডিঅ'টোত ইমানেই আছিলে আজিলৈ বাই